स्वागतम जानाइछो मोर चेनेल मैं तारिकुल इस्लाम और आपनालोके चाइछे तारिक टक। एखन खेउजिया साह बागान तार मजत एटी सुंदर घर और हे घरखनत जदि आपनाक मय लय जाऊ आपनार केनेका लागिबो निश्चय भाल लागिबो। आजि मय मोर बंधु सौरभ गगोई घरलै लय जाम, सौरभ गगोई घरखन देखुवाम, तेर बागानखन देखुवाम, लगते তেও এই সময়ত গৃহবন্দীর সময়ত নিজকে কিহত ব্যস্ত রাখিছে তাক দেখুৱাম। বলক আজিৰ এই ভিডিওটো আৰম্ভ কৰো। হেল্লো ফ্ৰেণ্ডছ, লকডাউনৰ পৰিস্থিতিত আমি ঘৰতে নিজে গৃহবন্দী হৈ পেলাই কি ধৰণে আমি ঘৰৰ ভিতৰতে কিছু কাম কৰি কেনেকৈ আমি নিজৰ টাইমবিলাক স্পেণ্ড কৰিছোঁ সেই তাৰ কথা ক'বলৈ মই জাষ্ট সৰু ভিডিঅ' এটা বনাইছোঁ। আৰু এই ভিডিঅ'টো বনাই মই আপোনালোকক ক'ম যে আমাৰ ঘৰৰ বাউণ্ডেৰীৰ ভিতৰত কি কি কৰিবলগীয়া বস্তু আছে আৰু আমি কেনেকৈ ইয়াৰ টাইমখিনি স্পেণ্ড কৰিছোঁ। গাৰ্ডেনিংটো মোৰ এটা হবি হয় আৰু যিহেতু মই প্লেণ্টছ আৰু ট্ৰিজ আৰু এনভাইৰনমেণ্ট খুব ভাল পাওঁ। প্লেণ্টিঙো কিছুমান মোৰ মাও কিছুমান ফুলৰ পুলি চুলিবোৰ যেতিয়া লৈ আনে সেইবিলাকো লাহে লাহে মই এনেকৈ এনেকৈ কিছুমান বেলেগ বেলেগ জেগাত গাৰ্ডেনিং কৰি পেলাই বেলেগ বেলেগ জেগাত ৰুবলৈ মই চেষ্টা কৰোঁ। আৰু এইটো আমাৰ ফিল্ড, এই ফিল্ডত আমি কেতিয়াবা ফুটবল ক্ৰিকেট কিবাকিবি এইবোৰ আমি খেলি থাকিব পাৰোঁ। আৰু ইয়াত আপুনি চাব পাৰে যে কি ধৰণৰ বেলেগ বেলেগ ফুল ইয়াত ৰোৱা গৈছে। এতিয়া যিহেতু গৰম দিনৰ ছামাৰ্ছ হৈ আছে, ছামাৰ্ছত ইমান ফুল আমি ৰুবলৈ নোৱাৰোঁ, উইণ্টাৰ্ছত বেছি ভেৰাইটি পাওঁ, বাট যিখিনি পাইছোঁ সেইখিনি আমি ৰুবলৈ মানে চেষ্টা কৰিছোঁ। এইখিনি মোৰ মাৰ গাৰ্ডেন কালেকশ্যন হয়, বেলেগ বেলেগ প্লেণ্টছ আছে ইয়াত। প্লেণ্টছখিনিৰ নামটো মই ভালকৈ নাজানো, কিন্তু সেইবোৰ চব মোৰ মাৰ ইণ্টাৰেষ্ট হয়। বেলেগ বেলেগ প্লেণ্টছ আনি পেলাই বেলেগ বেলেগ টাবত ৰুই মেলি পেলাই তেওঁ নিজে নিজকে বিজি ৰাখিবৰ কাৰণে এইখিনি কাম কৰিছে আৰু এনেকৈ এনেকৈ ফুল পুলিবিলাকো ৰুইছে। আৰু এইটো আমাৰ কিটচেন গাৰ্ডেন, ঘৰৰ পিছফালে বাৰী যোনখন, তাতে ইয়াতে নেমু গছ আছে আৰু বেলেগ বেলেগ গছ আছে, কলৰ গছ আছে। এইটো আমাৰ ইণ্টেৰিয়ৰ্ছখিনি, মাৰ ইণ্টেৰিয়ৰ ডিজাইনিঙতো বহুত চখ আছে, সেইকাৰণে যি পেইণ্টিংছ আছে আৰু যি যি সজোৱা বস্তু আছে সেইখিনি ভালকৈ সজাই মেলি মায়ে সেনেকৈ আৰু নিজৰ সময়খিনি লকডাউনত তেনেকৈ ব্যস্ত আছে। আৰু এইটো আমাৰ ডাইনিং ৰুম। তোমালৈ ধন্যবাদ থাকিল, খুব কম সময়ৰ ভিতৰত তুমি খুব সুন্দৰভাৱে তোমাৰ ঘৰৰ পৰিৱেশটো দেখুৱালা। আৰু এবাৰ পোনে পোনে মই গৈছোঁ গুৱাহাটীলৈ, গুৱাহাটীৰ হাতীগাঁৱৰ আখতাৰা নীলোফাৰ বাইদেউৰ ঘৰলৈ। আখতাৰা নীলোফাৰ বাইদেউৱে খুব সুন্দৰভাৱে তেওঁৰ ঘৰখন দেখুৱাব, লগতে গৃহবন্দীৰ সময়ত তেওঁ নিজকে কিহত ব্যস্ত ৰাখিছে তাকে দেখুৱাব। হাই গাইজ, মই আখতাৰা নীলোফাৰ আৰু মই গুৱাহাটীৰ হাতীগাঁৱত থাকোঁ। ইতিমধ্যে সমগ্ৰ বিশ্ব যেন স্তব্ধ হৈ পৰিছে কৰোণাৰ আতংকত আৰু এই লকডাউনৰ মাজত, কিন্তু তথাপিও আমি আটাই নিজকে ইতিবাচক চিন্তাৰ মাজত ব্যস্ত ৰাখিবই লাগিব। আৰু যেতিয়ালৈকে এই বেয়া সময়খিনি পাৰ হৈ নাযায় আমি এই সময়ৰ সৈতে যুঁজ দিবই লাগিব। ইতিমধ্যে আপোনালোকে জানে ইছলাম ধৰ্মী লোকসকলৰ ৰমজান মাহ চলি আছে আৰু এতিয়া লাহেকৈ ইফতাৰী টাইম হৈ আহিছে আৰু মই এয়া বনাবলৈ পাকঘৰলৈ সোমাইছোঁহি। ইতিমধ্যে মই আজি ভাবিছোঁ অলপ পোলাওৱে বনাওঁ। আৰু মই জানো আটাই আজিকালি পোলাও বনাব জানে, কিন্তু মই তথাপিও মই মোৰ পদ্ধতিৰে কেনেকৈ বনাওঁ সেইটোহে দেখুৱাব বিচাৰিছোঁ আপোনালোকক অকণমান। আৰু মই ইতিমধ্যে চাউল ধুই থৈ দিছোঁ, গাজৰখিনিও লগতে সৰু সৰুকৈ কাটি ওপৰত থৈ দিছোঁ। আৰু ইতিমধ্যে মই প্ৰেছাৰ কুকাৰ গেছত বহাই দিছোঁ আৰু পিঁয়াজ এইবিলাক ভাজি আছোঁ। এইখিনি ব্ৰাউন কালাৰ হোৱাৰ লগে লগে তাত চাউলখিনি দি সেইখিনিও ভাজিম। হ'বলৈ কেনেকুৱা হয় সেইটো বাৰু মোৰ হাজবেণ্ডে আহি পেলাই খাইহে ক'ব, কিন্তু ভালেই পাইছোঁ ঘৰৰ মানুহে তেনেকৈ খায়। এনেকুৱা ধৰণে বনোৱা মেলাৰ মাজতো মই চেষ্টা কৰোঁ মোৰ যিবিলাক আৱেগ অনুভূতি, যিবিলাক মোৰ মনত জাগে, সেইবিলাক মই শব্দৰে নিগৰাবলৈ চেষ্টা কৰোঁ। কেতিয়াবা দুই এটা সৰু সুৰা কবিতা লিখি লওঁ নিজে। আৰু লগতে অফিচৰ কাম থাকেই আজিকালি, যিহেতু অফিচলৈ যাব পৰা নাই, গতিকে ঘৰৰ পৰাই অনলাইন যোগে কাম কৰি আছোঁ। গতিকে আমি আটাই এই বেয়া সময় সোনকালে পাৰ হৈ যাওক তাৰ বাবে প্ৰাৰ্থনা কৰিছোঁ। এই পবিত্ৰ ৰমজান মাহত আমি সকলোৱে দোৱা কৰিছোঁ। গতিকে আপোনালোকলৈ মই এটাই কথা ক'ব বিচাৰিম, আপোনালোক ভীতিগ্ৰস্ত নহ'ব, আতংকিত নহ'ব আৰু
একেবারে ডিপ্রেস বা লো ফিল নকৰিব, নিজক নিজৰ ভাল লগা কামবোৰৰ মাজত ব্যস্ত ৰাখক। আৰু এই লকডাউনে আমাক সেই সময়খিনি দিছে, তাৰ বাবে আমি ধন্যবাদ। কাৰণ আমি ইমান ব্যস্ত হৈ পৰিছিলোঁ জীৱন যুঁজত যে আমি পাহৰি গৈছিলোঁ যে আমাৰ এটা লাইফ আছে, আমাৰ ফেমিলি আছে, আমাৰ নিজৰ মানুহবোৰ আছে। কিন্তু এতিয়া দেখিছোঁ যে আমি এইবোৰ ক্ষেত্ৰত ভালদৰেই সময় দিবলৈ পাৰিছোঁ। নিজকে ব্যস্ত ৰাখক ভাল চিন্তাধাৰাৰ মাজত। আৰু এইখিনিকৈ মই মোৰ ভিডিঅ'টো এতিয়া অফ কৰিছোঁ। বাই অল অফ ইউ এণ্ড গুড লাক ফৰ ফিউচাৰ। আখতাৰা নীলোফাৰ বাইদেউলৈ ধন্যবাদ থাকিল। খুব সুন্দৰভাৱে তেওঁ নিজৰ ঘৰখন দেখুৱালে, লগতে সেই পোলাওখিনি দেখুৱালে, যিখিনি পোলাওৰ গোন্ধ মোৰ নাকত লাগি গৈছে। লকডাউন খুলিলে মই আপোনাৰ ঘৰলৈ পোলাও খাবলৈ যাম। তেন্তে আজিৰ এই ভিডিঅ'টি মই ইয়াতে সমাপ্ত কৰিছোঁ। অহাকালি পুনৰ নতুন অতিথিৰে মই আকৌ আপোনালোকৰ ওচৰলৈ আহিম।